আৰু কৰ্মচাৰী বৃন্দ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আটাইয়ে ইয়াত উপস্থিত হৈছোঁ এটা বৰ দুখজনক খবৰ এটা লৈ পেলাই। যোৱা 15 তাৰিখে আমাৰ বিদ্যালয়ৰ মধ্যাহ্ন ভোজনৰ ৰান্ধনি আছিলে, তেখেতক কিছুমানে পাইছা আৰু কিছুমানে হয়তো পোৱা নাই, সকলোখিনি পোৱা নাই। আপাৰ কাছমানে পাইছা, নাম আছিল শৰত শৰ্মা, তেখেত ৰান্ধনি আছিলে আমাৰ মধ্যাহ্ন ভোজনৰ। তাৰে লগতে অন্যান্য কামৰ লগতো তেওঁ জড়িত আছিল, বিদ্যালয়ৰ বহুত কামত তেওঁ আমাক সহায় সহযোগিতা আগবঢ়াইছিল। কিন্তু তেখেতে আজি 3 বছৰমান আগৰ পৰাই শাৰীৰিক অসুস্থতাত ভুগি আছিল আৰু যোৱা 15 তাৰিখ উৰুকাৰ পিছতে, আমাৰ উৰুকা গ'ল 13 তাৰিখ নাই, 14 তাৰিখৰ পাছত মাঘৰ 1 তাৰিখে তেখেতৰ তেওঁলোক প্ৰাপ্তি ঘটে আৰু তেখেতৰ আত্মাই চিৰ শান্তি লাভ কৰাৰ বাবে আমি আটাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম আৰু ছাত্ৰকতা সভাৰ আমাৰ সম্পাদকৰ অনুপস্থিত আমাৰ দীপশিকা ডেকাই এটা উপপ্ৰস্তক যুগুত কৰি উলিয়াইছে আৰু সেইটো পাঠ কৰাৰ পিছত আমি 1 মিনিট সময় ভগৱানৰ ওচৰত মৌন প্ৰাৰ্থনা জনাম। সেই আত্মশ্ৰী লাভ কৰিম। আজি 18/2/2023 3 তাৰিখ মঙ্গলবাৰে এখন গণতান্ত্ৰিক উচ্চ মাধ্যমিক বিদ্যালয়ৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু কৰ্মচাৰী বৃন্দই সপ্তম পিৰিয়ডৰ পিছত এখন শোকসভাত মিলিত হয়। উক্ত সভাত বিদ্যালয়ৰ মধ্যাহ্ন ভোজনৰ কৰ্মচাৰী শৰত চন্দ্ৰ শৰ্মাৰ যোৱা 15/1/2023 3 তাৰিখ ইংৰাজী তাৰিখ শনিবাৰে হোৱা আকস্মিক বিয়োগত গভীৰ শোক প্ৰকাশ কৰি শোক সন্তপ্ত পৰিয়াল বৰ্গলৈ গভীৰ সমবেদনা জনোৱাৰ লগতে বিজেপি আত্মাৰ সৎপতি ৰাজ্যে 1 মিনিট সময় ভগৱানৰ